বাৰে বাৰে কোৱাৰ পিছতো যে তোৰ ওচৰলৈ যাওঁ, সেই বেলেগৰ ভাষাত নিৰ্লজ্জ হ'ব চাগে, কিন্তু মই ভাবোঁ মই তোক ভাল পাওঁ। সেই মৰম লগা চকুজুৰি, ফেনৰ বতাহত লৰি থকা চুলিকেইডাল, লিপষ্টিক বোলোৱা উঠখনৰ পৰস্পৰ মিলনত মোৰ বুকুত জ্বলাইছিল সেই অভিশপ্ত মৰমবোৰৰ অভিজ্ঞতাৰ লোহাৰ শিকলি, যন্ত্ৰণা আৰু মোৰ বুকুৰ কাৰাগাৰ, উজাগৰি নিশাৰ নিদ্ৰাহীন টোপনি, বেৰি ধৰা চিন্তাবোৰৰ ৰক্তবৰ্ণী কাঁড়ৰ পিঞ্জৰা, না ওলাব দিছে না সোমাব, কেৱল হৃদয়খন খুলি খুলি খাইছে। উফ, কি যন্ত্ৰণা! হয়তো তোক নেদেখা হ'লে ইমান কষ্ট নাপালোঁ হয়। প্ৰেমৰ তোলাচনীৰ এফালে সুখ এফালে দুখ, কান্দোনবোৰত চকু পানীৰে অস্ত যোৱা সূৰ্য, সপোনবোৰো লুপ্ত হ'ল কাইটিয়া নিৰহ গছবোৰৰ সৰি পৰা ডালবোৰ হৈ। তোৰ কল্পনাৰ চকুজুৰি এসময়ত টোপনিতকৈও ডাঙৰ আছিল। বিষাদ বেদনা কি মই এতিয়াই বুজিলোঁ, যেতিয়া তোৰ কথা ভাবোঁ একেদিশী বতাহবোৰেও কয় নিৰ্লজ্জ যে মই। বুজিলি, বাৰে বাৰে কোৱাৰ পিছতে যে তোৰ ওচৰলৈ যাওঁ, সেই বেলেগৰ ভাষাত নিৰ্লজ্জ হ'ব চাগে, কিন্তু মই ভাবোঁ মই তোক ভাল পাওঁ।